মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ আধুৰা পাঠলৈ পুনৰ উভতি আহিছোঁ। সেইদিনাখন আমি তাপীয় বিযোজনত শেষ কৰিছিলোঁ। আজি আমি নতুন এটা বিযোজন কৰিম, এইটো হৈছে বিদ্যুৎ বিযোজন, মানে বিদ্যুৎ প্ৰয়োগ কৰি কেনেদৰে বিযোজন ঘটাব পাৰি। এই ক্ষেত্ৰত আমি পানীক উদাহৰণ লৈছোঁ, সেইকাৰণে এইটো কম আমি পানীৰ বিদ্যুৎ বিশ্লেষণ। ইয়াৰ বাবে তুমি এটা পাত্ৰত পানী ল'ব লাগিব। পানী লোৱাৰ আগতে এই পাত্ৰটোত দুটা আমি কাম কৰিম। এডাল ইয়াতে গ্ৰেফাইটৰ দুডাল দণ্ড ল'ম, এই দুডাল দণ্ড আমি থিয় কৰিব। পিছত মই তোমালোকক যেতিয়া ক্লাছ কৰিবা তেতিয়া কেনেকৈ এইটো কৰে মই আকৌ ভালকৈ ডিটেইলছ কৈ দিম। মাত্ৰ এইটো বিযোজনটো দেখাই দিছোঁ। এই এডাল গ্ৰেফাইট হৈছে কাৰ্বনৰ এটা ৰূপ। ইয়াৰে এটা মূৰ বেটাৰীৰ ধনাত্মক মেৰুল। তোমালোকে জানা বেটাৰী এটাৰ ওপৰত থাকে, টুপি এটা থাকে, সেইটো ধনদাৰ। আৰু পিছফালে দহটাৰ পাত এখন থাকে ঋণদাৰ। ধনদাৰ এডালক কোৱা হয় এনড, আৰু ঋণদাৰ এডালক কোৱা হয় কেথড। গতিকে গ্ৰেফাইটৰ এটা মূৰ এনডৰ লগত আৰু এটা মূৰ কেথডৰ লগত সংযোগ কৰে। এনড মানে ধনাত্মক মূৰত, কেথড মানে হৈছে ঋণাত্মক মূল্যত সংযোগ কৰা হ'ব। ইয়াত পানী দিলে, পানী দি যেতিয়া আমি বিদ্যুৎ চালিত কৰি দিম, বেটাৰীত পানী দিয়াৰ লগে লগে পানী বিযোজন ঘটি যাব। পানীৰ বিযোজন ঘটি পানীৰ কি আছে, পানীত আছে হাইড্ৰজেন। এতিয়া পানীখিনি বিযোজন ঘটি মানে দুই ভাগ হৈ যাব, হাইড্ৰজেন আৰু অক্সিজেন। তোমালোকে জানা হাইড্ৰজেন কেইটাই হয় আৰু অক্সিজেন হৈছে এটাই হয়। কেটাউনবিলাক এই কেতিয়া, কেটাউনবিলাক কেথডলৈ গতি কৰিব। কেথড কোনডাল, ঋণদাৰডাল কেথড, আৰু এনড কোনডাল, ধনদাৰডাল। বুজি পাইছানে? কেটাউনবিলাক কেথডলৈ গতি কৰিব আৰু এনায়নবিলাক এনডলৈ গতি কৰিব। গতিকে পানীৰ অণুত যেতিয়া এই হাইড্ৰজেন আয়ন আৰু অক্সিজেন আয়ন আছে, এই হাইড্ৰজেন আয়ন ক'লৈ যাব, কেথডলৈ, আৰু অক্সিজেন আহিব ক'লৈ, এনডলৈ। কেটায়নবিলাক এনডলৈ, চৰি, এনায়নবিলাক এনডলৈ, কেটায়নবিলাক কেথডলৈ যাব। এতিয়া যেতিয়া ইয়াতে ভুৰভুৰণি খাই গেছ আৰম্ভ হ'ব, তেতিয়া পানী ভৰ্তি এনেকুৱা পানী ভৰ্তি আমি যদি পৰীক্ষা নলওঁ, লৈ ইয়াত উবৰাই দিওঁ, এনেকৈ উবৰাই দিওঁ, তেতিয়া পানীখিনি তলত ঠেলি ইয়াতে গেছ জমা হ'ব। পানীখিনি তলত ঠেলি ইয়াতে গেছ জমা হ'ব। ক'ত কেথডত কি জমা হ'ব, হাইড্ৰজেন গেছ। আৰু এনডত কি জমা হ'ব, অক্সিজেন গেছ। এতিয়া পানীৰ বিদ্যুৎ বিশ্লেষণ ঘটালে, তেনেহ'লে পানী এইচ টু কি দিব লাগিব, এতিয়া বিদ্যুৎ প্ৰবাহ। তেনেহ'লে পানী লিকুইড, হাইড্ৰজেন গেছ আৰু অক্সিজেন গেছ উৎপন্ন হ'ব। কম সমতুল কৰিলে হ'ল, সমতুলটো গমেই পাইছে আগতে, দুই দিলে হ'ল, এতিয়া দুই দিলে হ'ল। গতিকে পানীৰ অণুৰ বিযোজন ঘটিল, এটা বিক্ৰিয়ক পদাৰ্থ দুটা বিক্ৰিয়কলৈ ৰূপান্তৰ ঘটিল। গতিকে বিযোজন বিক্ৰিয়া, বিদ্যুৎ প্ৰবাহ প্ৰয়োগ কৰি কৰা বিযোজন। গতিকে এইটো আমি সেইকাৰণে যেনেকৈ আমি তাপীয় বিযোজন কৈছিলোঁ, এইটো বিদ্যুৎ বিযোজন হ'ব। তেনে বিযোজন ঘটাবৰ কাৰণে তোমাক কিছুমান কাৰক লাগে বুলি কৈছিলোঁ নহয়, তাপ লাগিব নাইবা বিদ্যুৎ লাগিব। গতিকে বিদ্যুৎ প্ৰবাহ চালিত কৰি পানীৰ অণুৰ বিযোজন ঘটাব পাৰি। তোমালোকে এতিয়া মন কৰিছানে, কিছুমানে সংকেত লিখোঁতে ভুল কৰি আছে, হাইড্ৰজেন এইচ নিলিখিবা, হাইড্ৰজেন এইচ টু, অক্সিজেন অ' টু লিখিবা। যিবিলাকে ভুল কৰিছে সেইবিলাক শুধৰাই ল'বা, আৰু হাইড্ৰজেন এইচ টু লিখোঁ, অক্সিজেন অ' টু লিখোঁ। কিন্তু আমি ধাতু লিখিলে চডিয়াম জিংক এইবিলাক যেনেকৈ থাকে তেনেকৈ লিখিম। এতিয়া পানীৰ অণু দুটা হাইড্ৰজেন পৰমাণু আৰু এটা অক্সিজেন পৰমাণু থাকে, অৰ্থাৎ পানীৰ অণু হাইড্ৰজেন আৰু অক্সিজেনৰ অনুপাত টু ইজ টু ৱান। তাৰে কি হ'ব গম পাইছেনে, এটা পৰীক্ষাৰ নলত দুগুণ গেছ হ'ব আৰু এটা পৰীক্ষাৰ নলত তাৰে আধা হ'ব। কোনটো দুগুণ হ'ব গম পালা? কোনটো দুগুণ হ'ব গম পাইছা, কোনটো পৰীক্ষাৰ নলত গেছৰ পৰিমাণ দুগুণ? তোমালোকে নিশ্চয় লক্ষ্য কৰিছা, কেথড পৃষ্ঠত যিখিনি গেছ হ'ব সেইখিনি দুগুণ হ'ব, তাত হাইড্ৰজেন হ'ব, আৰু এনড পৃষ্ঠত যিখিনি হ'ব তাৰে আধা হ'ব, এটা অক্সিজেন হ'ব। গতিকে এই গোটেই বিক্ৰিয়াটোক আমি ক'ম বিদ্যুৎ প্ৰবাহ বিযোজন। গতিকে পানীৰ অণু যিখিনি, তোমালোকে এতিয়া এটা কুৱেশ্যন ইয়াতে লগে লগে কৈ দিছোঁ, এইটো কুৱেশ্যন পেজ নাম্বাৰ টেনত আছে, এইটো কাৰ্যকলাপ ওৱান, এইটো কাৰ্যকলাপ এক্টিভিটি 1.7, পেজ নাম্বাৰ 9 আছে। এই এক্টিভিটি তোমালোকে কিতাপখনত পঢ়িছা,
ইয়াৰ ওপৰত এটা প্ৰশ্ন দিয়া আছে কাৰ্যকালক ওৱান পৰীক্ষাৰ লগত সংগ্ৰহ কৰা গেছৰ পৰিমাণ আনটো পৰীক্ষাৰ লগত গেছৰ পৰিমাণৰ দুগুণ কিয় এই গেছটোৰ নাম কি মানে নিশ্চয় গম পাইছা এইটো কি কাৰণটো এইটোৱেই পানীৰ অণুত দুটা হাইড্ৰজেন পৰমাণু আৰু এটা অক্সিজেন পৰমাণু থাকে অৰ্থাৎ পানীৰ অণুত হাইড্ৰজেন আৰু অক্সিজেনৰ অনুপাত 2:1 সেইকাৰণে কি এটা পৰীক্ষাৰ লগত সংগ্ৰহ কৰা গেছৰ পৰিমাণ আনটো গেছত সংগ্ৰহ কৰা গেছৰ পৰিমাণ দুগুণ এই গেছ দুগুণ গেছৰ গেছটোৰ নাম কি নেক্সট তোমালোকে এক নম্বৰ প্ৰশ্ন চাবা এটা পদাৰ্থৰ দ্ৰৱক বগা ৰং সানিবলৈ ব্যৱহাৰ কৰা হয় তোমালোকে জানাই পদাৰ্থ এক্সৰ নাম আৰু সংকেত লিখা বগা ৰং সানিবলৈ আমি কি ব্যৱহাৰ কৰোঁ তোমালোকে জানা চোন পঢ়াচোন এক্সৰ নাম পঢ়াচোন সংকেতটো জানাইচোনৰ মই একো নকওঁ পানীৰ সৈতে এক্স সমীকৰণটো বিক্ৰিয়া কৰি তোমালোকে এই সমীকৰণটো লিখিবা পানীৰ সৈতে চূণক দিলে কি হয় আগতে সমীকৰণখিনি লিখি দিয়া আছে ভালকৈ নজৰ কৰি দিয়া এই দুটা বস্তু তোমালোকে ভালকৈ লিখি ল'বা এইটো হৈছে বিদ্যুৎ বিযোজন এইবাৰ তুমি তোমালোকে আকৌ ন পৃষ্ঠালৈ আহা ন পৃষ্ঠাত কাৰ্যকলাপ 1.8 চোৱা এইটো কিন্তু এইটো এইচ এছ এল চি মেট্ৰিকত আহিছিল এইটো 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 কাৰ্যকলাপ ইয়াত আছে চাবা এখন চীনামাটিৰ থালত 2 গ্ৰাম চিলভাৰ ক্লৰাইড লোৱা এখন চীনামাটিৰ এনেকুৱা পাত্ৰ আমাৰ যেনে প্লেটবিলাক থাকে এনেকুৱা পাত্ৰত চিলভাৰ ক্লৰাইড ল'ব দিছে এনেকুৱা পাত্ৰ এটা AgCl2 চিলভাৰ ক্লৰাইড লৈ ৰ'দত থৈ এনেই চিলভাৰ ক্লৰাইডৰ ৰং হৈছে তাতে আছে চিলভাৰ ক্লৰাইডৰ ৰং কি প্ৰশ্ন আছে উত্তৰ তোমাৰ গলত চিলভাৰ ক্লৰাইডৰ ৰং বগা কিছু সময় ৰ'দত থৈ দিলে দেখা পোৱা চিলভাৰ ক্লৰাইডৰ ৰংটো গ্ৰে কালাৰ হৈছে মটীয়া বৰণ হৈছে মটীয়া ৰঙৰ ইয়াতে লিখা আছে চাবা চিলভাৰ ক্লৰাইড সূৰ্যৰ ওপৰত মটীয়া ৰঙৰ হৈ পৰিছে গতিকে চিলভাৰ ক্লৰাইডক সূৰ্যৰ পোহৰত থলে তাৰমানে বিযোজন ঘটিছে এইটোক কোৱা হয় পোহৰেদি কৰা বিযোজন ইয়াত কিন্তু পোহৰ সূৰ্যৰ পোহৰৰ শক্তিটো ইয়াত শোষিত হৈছে চিলভাৰ ক্লৰাইড ভাঙি গ'ল বিযোজন ঘটিল চিলভাৰ আৰু ক্লৰিন তোমালোকে লক্ষ্য কৰিছে নাই ক্লৰিন Cl2 লিখিছোঁ ক্লৰিনটো C2 লিখে চিলভাৰটো ধাতু কাৰণে এনেকৈ লিখিছোঁ ইয়াকে সমতল কৰা দুটা আছে ইয়াত দুই দিয়া ইয়াতে দুই হৈ গ'ল এইটো বিক্ৰিয়া যিবোৰ বিক্ৰিয়াৰ শক্তি শোষিত হয় তেনেবোৰ বিক্ৰিয়াক তাপগ্ৰাহী বিক্ৰিয়া বোলে তাপগ্ৰাহী বিক্ৰিয়াৰ উদাহৰণ তোমালোকে আগতে তাপবৰ্জী বিক্ৰিয়া দিছোঁ যিবোৰ বিক্ৰিয়া কি হয় তাপ শোষিত হয় তাপ কিহৰ উৎপন্ন হয় কি লিখিছিলোঁ তাপবৰ্জী বিক্ৰিয়া লিখিছিলোঁ তাপগ্ৰাহী আৰু তাপবৰ্জী ডিফাৰেঞ্চ গম পালে যিবোৰ বিক্ৰিয়া তাপ উৎপন্ন হয় তেনেবোৰ বিক্ৰিয়াক তাপবৰ্জী বিক্ৰিয়া বোলে আৰু ইয়াত আহিল কি যিবোৰ বিক্ৰিয়া তাপ শক্তি শোষিত হয় বা তাপ শোষিত হয় তেনেবোৰ বিক্ৰিয়া তাপগ্ৰাহী বিক্ৰিয়া তেনেহ'লে এইটো তাপগ্ৰাহী বিক্ৰিয়াৰ উদাহৰণ তোমালোকে এতিয়া গম পালা যে বিযোজন বিক্ৰিয়া ঘটিবৰ কাৰণে কেইটামান কাৰক লাগে ই লাগিব হয় তাপ দিব লাগিব নহয় কি বিদ্যুৎ প্ৰবাহ নহয় সূৰ্যৰ পোহৰ পোহৰ দিব লাগিব এই তিনিটা কাৰকে বিদ্যুৎ বিযোজন ঘটাব পাৰে গতিকে বিযোজন কথা বুজি পাইছানে বিযোজন ঘটাবলৈ এইকেইটা কাৰকৰ প্ৰয়োজন এতিয়া তোমালোকে এই কাৰ্যকলাপটো ভালদৰে চাবা ইয়াৰ প্ৰশ্ন আছে এইটো উত্তৰটো ইয়াতে আছে তাপগ্ৰাহী বিক্ৰিয়া পেষ্টটো উল্টা বা চাবা ইয়াত এইখিনি এটা কাৰ্যকলাপ আছে এই কাৰ্যকলাপটো তোমালোকে নিজে সমীকৰণটো বনাই বেলেঞ্চ কৰিব পাৰা নাই চাবা ইয়াত উত্তৰখিনি দিব পৰা চেষ্টা কৰিবাচোন আৰু এটা ইয়াতে আছে চিলভাৰ ব্ৰহ্মাইড সেইটো একে চিলভাৰ ব্ৰহ্মাইড সূৰ্যৰ পোহৰ দিলে চিলভাৰ আৰু ব্ৰমিন গেছ হয় ইয়াতে আছে চাবা এই কাৰ্যকলাপটো তলৰ কাৰ্যকলাপটো কৰা বুলি আছে এইটো হোমৱৰ্ক হিচাপে থাকে তোমালোকক বুজি পাইছা নাই এইটো হোমৱৰ্ক প্ৰশ্ন হ'লেতো হ'লেই কথা বুজি পাইছা এতিয়া তোমালোকে চাবা ইয়াতে কিছুমান উত্তৰ মানে তোমালোকে কৰিব পাৰিবা এই 12 নম্বৰ প্ৰশ্ন চাবা 14 পেজৰ 12 নম্বৰ তাপ পোহৰ বিদ্যুৎ শক্তিৰে সংঘটিত হোৱা বিযোজন প্ৰক্ৰিয়াৰ একোটা উদাহৰণ দিয়া তাপ বিদ্যুৎ আৰু পোহৰ ইয়াতে লিখা চাবা তাপ 9 নম্বৰ প্ৰশ্ন চাবা তাপবৰ্জী আৰু তাপগ্ৰাহী বিক্ৰিয়া বুলিলে কি বুজা উদাহৰণ দিয়া এতিয়া লাহে লাহে তোমালোকে অলপমান পাৰ হৈ আহিছা যিহেতু আহিছা এইবাৰ হোমৱৰ্ক হিচাপে মই 5 নম্বৰটো তোমালোকক হোমৱৰ্ক দিছোঁ কুৱেশ্যন নম্বৰ 5 পেজ
15 question number 5 9 12 9 12 5 ek ekhono homework thai bujhana tena hole ami itimodhye bijojan bikriya somapto hol agote ase songjojan bikriya ditiyo ahil bijojan bikriya ami tini dhorone ghotabo pari ta biddhut probaha aru purjor upokoti bujhana ekhini